গাইস আজি তো নতুন ভিডিও আজ থাম্বনেইল চাই চাগে গমাই পাইছে মই মানে চিকেন হ্যান্ড মোবাইলৰ এটা মানে বিজনেছ এপ এটা মানে ডাউনলোড কৰিছোঁ আৰু সেই এপটো মই ৰেজিষ্ট্ৰেশ্যন ভেৰিফাই কৰিলোঁ আৰু ৰেজিষ্ট্ৰেশ্যন ভেৰিফাই কৰাতে মানে বহুত দিন লাগি গ'ল মানে এতিয়াও 24 ঘণ্টা টাইম লাগি আছে মানে তেতিয়াই ভেৰিফাই হ'ব মানে মই এতিয়া অনলাইনত দোকান গৈছিলোঁ গৈ পেলাই এপটোৰ মানে বহুত মানে কিবাকিবি কৰিব লগা থাকে উদ্যোগ আধাৰ তাৰপিছত মানে চাৰ্টিফিকেট লাগে কিছুমান বা ট্ৰেড লাইচেঞ্চ লাগে ড্ৰাইভিং লাইচেঞ্চ লাগে আধাৰ কাৰ্ড পান কাৰ্ড আৰু বহুত কিবাকিবি বস্তু মানে দৰকাৰ হৈ গ'ল সেইটো কাৰণে মানে এপটো এতিয়া বৰ্তমান 24 ঘণ্টা মানে দেখাই আছে 24 ঘণ্টাৰ পিছত ফাইনেলি ভেৰিফাই হৈ যাব মোৰ গোটেইখিনি কাম কমপ্লিট হৈ গ'ল মানে মই যে আপোনালোক কৈছিলোঁ ছেকেণ্ড হেণ্ড মোবাইল আৰু ছেকেণ্ড হেণ্ড মোবাইলটো মই মানে সেইটো এপৰ পৰা আনিম আৰু সেই এপটো মানে পইচা দি কিনি ল'ব লাগে আৰু মানে বহুত মানে মানে বহুত মানে কঠিন হয় মানে এই এপটো সেই কৰাটো মানে সকলোৱে নোৱাৰে সেই এপটোৰ নাম হৈছে কেচিফাই ছুপাৰ চেল আৰু সেইটোৰ পৰাই মই আপোনালোক ছেকেণ্ড হেণ্ড মোবাইল আনি দিম আৰু সেই এপটো মই ফাইনেলি কিনি ল'লোঁ আৰু আপোনালোক যেনেকুৱা যি মোবাইল লাগে একদম কম কম দামত মই আপোনালোকক দিবলৈ চেষ্টা কৰিম আপোনালোকে অলপ মোৰ তাত অৰ্ডাৰ কৰিব হোৱাটছআপ নম্বৰটো মোৰ তাত আহি আছে আৰু এপটো আপোনালোক মই দেখা দিছোঁ চাই লওক আৰু এইটো হৈছে সেইটো এপ আপোনালোকে যদি এনেকৈ প্লে ষ্ট'ৰত আহে প্লে ষ্ট'ৰত আহি এনেকৈ চাৰ্চ কৰি অ'পেন কৰি দিব মানে মোৰ ডাউনলোড কৰা আছে আৰু আপোনালোকে ডাউনলোড কৰি ইয়াক লাভো নাই কাৰণ আকৌ কৰিব নোৱাৰিব যদি কৰে বাৰু কৰিব পাৰে আৰু কিছুমানেতো ট্ৰাই কৰিব বাৰু মই জানো সেইটো আৰু এনেকৈ এইবিলাক মোবাইল গ্ৰেড ডি গ্ৰেড বি গ্ৰেড চি এনেকৈ বাৰু দামবিলাক এতিয়া ইয়াত দেখুওৱা নাই আৰু চাই লওক এইবিলাক হৈছে মোবাইল এনেকুৱা হিচাপত মই এইবিলাক মোবাইল অৰ্ডাৰ দি পেলাই আনিম আপোনালোকৰ কাৰণে এইটো পেলাই আছে আইফোন 11, 12, 11 Pro এইবিলাক সকলো মোবাইল আছে 12 mini আছে আইফোন আৰু এইফালে সকলো ধৰণৰ এণ্ড্ৰইড লাগে যি লাগে এইটোৰ ওপৰত মানে সকলো মোবাইল এভেইলেবল আছে মানে কম কম দামত আৰু একদম পুৰা মানে চিলপেক মোবাইল আহিব গাইছ মজা মজা মোবাইল আহিব আপোনালোকৰ কাৰণে মই মানে ধুনীয়াকৈ ভিডিঅ' বনাই দিম বৰ্তমান এনেকৈ মানে মোৰ KYC মানে ডকুমেণ্ট ভেৰিফাই কৰাই আছে হোৱা নাই পেণ্ডিং হৈ আছে বৰ্তমান এই এপটো হৈছে এটা বিজনেছ এপ মানে এপটো যদি আমি চলাওঁ আমি বিজনেছ কৰাৰ কাৰণে এইটো এপ চলাব লাগে মানে সকলোৱে চলাব নোৱাৰে আৰু অলৰেডি চবেই মানে বিজনেছৰ কাৰণে এইটো এপ মানে ইনষ্টল কৰে বা ভেৰিফাই কৰে বা কিনি লয় সেনেকুৱা আৰু আৰু এনেকুৱা চেনেল আমাৰ অসমত বৰ্তমান নাই কিন্তু আমাৰ অসমত বৰ্তমান মই ফাৰ্ষ্ট মানে এই বিজনেছটো ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁ এপটোৰ পৰা আৰু মানে বাৰু ভাৰতবৰ্ষত আছে কিন্তু আমাৰ অসমত মানে নাই আৰু সেইটো এপৰ মানে বিজনেছ কৰা মানুহ সেনেকুৱা মানে মানুহ থাকিব পাৰে কিন্তু মানে ইউটিউব চেনেল নাই আৰু মই ভাবিছোঁ যে মই ঘৰতে ষ্টুডিঅ' হ'লে ভিডিঅ' বনাই থাকিম আপোনালোকৰ কাৰণে মানে বেলেগতো যাম বাৰু কিন্তু মোবাইলবিলাক আহিব মোৰ ঘৰত আৰু মই ঘৰতে আনবক্সিং কৰি কাষ্টমাৰক মই মোবাইলটো পচাই দিম অৰ্থাৎ মই ডেলিভাৰী কৰি দিম আৰু সেনেকুৱা আৰু আপোনালোকে মোক পইচাটো আগতো মাৰি দিব পাৰে যদি আপোনালোকে যিটো মোবাইল লাগে আগতো মোক মাৰি দিব পাৰে আৰু যদি আপোনালোকে মোক আগত মাৰি পইচাটো নিদিয়েও যদি কেছ অন ডেলিভাৰীও লাগে বাৰু কেছ অন ডেলিভাৰীও মোৰ ফালৰ পৰা কৰাই দিম আপোনালোক যেনেকুৱা যি মোবাইল লাগে আইফোন 11 Pro, 12 Pro, 13 Pro, 15 মানে S23, S23 Ultra Pro এইবিলাক সকলো মোবাইল আপোনালোকে মোৰ তাত পাই যাব একদম ছেকেণ্ড হেণ্ড আৰু আপোনালোক মই এইটো গমেই পাব মই অতি শীঘ্ৰে মোবাইল এটা বাৰু অৰ্ডাৰ দি আনিম আনি পেলাই মই ঘৰতে আনবক্সিং কৰিম আৰু আনবক্সিং কৰি মজাকৈ ভিডিঅ' বনাম আপোনালোকৰ কাৰণে কেনেকুৱা ধৰণৰ মোবাইল আহে এ গ্ৰেডত কেনেকুৱা আহে বি গ্ৰেডত কেনেকুৱা আহে চি গ্ৰেডত কেনেকুৱা আহে মানে ডি গ্ৰেডত আৰু ই গ্ৰেডত ই প্লাছ এনেকুৱা মানে কিছুমান গ্ৰেড থাকে ন সেইটো কাৰণে মানে গোটেইখিনি মই আপোনালোকক আনবক্সিং কৰি দেখাই দিম কেনেকুৱা গ্ৰেডত কেনেকুৱা মোবাইল আহে আৰু ই গ্ৰেডত সকলো কম কম দামত মোবাইল আহে আপোনালোকে জানে ইমান কম দামতনো মোবাইল ক'ত পায় ছেকেণ্ড হেণ্ড মোবাইল হ'লেও আৰু আইফোন 11 এটানো আৰু 12,000-13,000 টকাত পায় নেকি নাপায় সকলোৱে জানে আৰু যিহেতুকে মই এপটো ভেৰিফাই কৰিলোঁ বা ময়েতো অৰ্ডাৰ দিব লাগিব আপোনালোকে এনেও নোৱাৰে কাৰণ ইয়াত বহুত প্ৰব্লেম থাকে এপটোত সকলোৱে নোৱাৰে বাৰু মই গেৰাণ্টি দিব পাৰোঁ এইটো আৰু আপোনালোকক যদি সেনেকুৱা ধৰণৰ কম দামত মোবাইল লাগে আপোনালোকে মোৰ লগত যোগাযোগ কৰিব পাৰে আৰু মোবাইলটো আপোনালোকে কেনেকুৱা ধৰণত পাব মানে মোৰ পৰা মই অৰ্ডাৰ দিম মোৰ এড্ৰেছত মোবাইলটো মোৰ ঘৰলৈকে আহিব আপোনালোকে বিশ্বাসো কৰিব পাৰে 100% মই কোনো ফ্ৰড নহয় আৰু কেনেকুৱা মোৰ ঘৰত মোবাইলটো অহাৰ পিছত মই মানে মোবাইলটোৰ আনবক্সিং ভিডিঅ' বনাম আৰু কাষ্টমাৰজন মোৰ লগত থাকিলেও প্ৰব্লেম নাই নাথাকিলেও প্ৰব্লেম নাই মই তাৰ ঘৰত পচাই দিম আৰু সেই কেছ অন ডেলিভাৰী কৰি আৰু মোৰ ঘৰত আনি পেলাই মই আনবক্সিং ভিডিঅ' এটা বনাম মজাকৈ আৰু ভিডিঅ'টো বনাই পেলাই মোবাইলটোৰ কেনেকুৱা ফিচাৰ্চ কেনেকুৱা কি গোটেইখিনি দেখাই পেলাই মই আপোনালোকৰ মোবাইলটো মানে পচাই দিম আৰু মানে ডেলিভাৰী কৰি দিম আৰু আৰু আপোনালোকে এনেকৈ মোবাইল ল'ব পাৰিব মোৰ পৰা আৰু আজি 24 ঘণ্টাৰ পিছত ফাইনেলি হৈ যাব মানে ভেৰিফাইটো আৰু হোৱাৰ পিছত আৰু মোবাইল একদম মই এটা ফাৰ্ষ্ট আনি ল'ম তাৰপিছত আপোনালোকৰ কাৰণে মই বাৰু ভিডিঅ' আৰু বনাম বাৰু ভালকৈ বুজাই দিম আজিৰ ভিডিঅ'টো ইমানেই আছিল দিয়ক তেই বাই বাই